মুধা ফুটা ছাল পচা ঘৰত বৰষুণ সোমায়, দুৰ্বল চঞ্চল মনত কাম তৃষ্ণা সোমায়। ধম্মপদ তেৰ। থকা ঘৰটো যদি ভগা ছিগা মুধচ ফুটা হয়, ঘৰৰ ছালবোৰ যদি উখহি যোৱা হয়, ঘৰৰ ছালৰ তলত থাকিও যদি আকাশৰ তৰা দেখা যায়, তেনে ভগা ঘৰত বৰষুণৰ পানী নহমাবনে? সেই ফুটা ছালখনে বৰষুণ ৰোধ কৰিব পাৰিবনে? নাই, নোৱাৰে। মুধা ফুটা ছালে কেতিয়াও বৰষুণ ৰোধ কৰিব নোৱাৰে। সেইদৰে যাৰ মন্ত্ৰ চঞ্চল, অসংযত, অসংযমী, নিয়ন্ত্ৰণহীন, তেনে দুৰ্বল মনে ধৈৰ্য ধৰিব নোৱাৰে, এককে প্ৰতিৰোধ কৰিব নোৱাৰে। অকণমান কামনা বাসনাতেই সেই দুৰ্বল মন গলি যায়, কামনা বাসনাৰ দাগ হৈ পৰে। ধম্মপদ তেৰ। যথাগৰং দুচ্ছন্নং বুদ্ধি সমতি বিচ্ছাতি এবং অভাবিতং চিত্তং রাগ সমিতি বিচ্ছাতি। ধম্মপদ তেৰ।